দুহেজাৰ টকীয়া নোটৰ প্ৰচলনৰ আঁৰৰ ৰহস্য কি আছিল? ৫৪ কোটিখন দুহেজাৰ টকীয়া নোট কলৈ গ'ল? নিৰুদ্দিষ্ট দুহেজাৰ টকীয়া নোট মানে গোপনে গঢ়া কলাধনৰ পাহাৰ নেকি? এই প্ৰশ্ন এতিয়া আকৌ এবাৰ আৰম্ভ হৈছে, কাৰণ গুলপীয়া সেই দুহেজাৰ টকীয়া নোটবোৰ এতিয়া নাই। সোমবাৰৰ দিনটোত সৰ্বোচ্চ ন্যায়ালয়ে নৰেন্দ্ৰ মোদী চৰকাৰৰ বিমুদ্ৰাকৰণৰ সিদ্ধান্ত সঠিক বুলি ৰায় দিয়াৰ লগে লগেই আৰম্ভ হৈছে এই চৰ্চা, কাৰণ গুলপীয়া ৰঙৰ সেই দুহেজাৰ টকীয়া নোটবোৰ এতিয়া আৰু দেখিবলৈ নাই, হাতৰ মুঠিত পাবলৈ নাই। বিমুদ্ৰাকৰণৰ সময়তেই প্ৰচলন আৰম্ভ হৈছিল দুহেজাৰ টকীয়া নোটবোৰৰ, আৰু বিমুদ্ৰাকৰণৰ মাথো ছটা বছৰৰ ভিতৰতেই এতিয়া দেখিবলৈ নোপোৱা হৈ গ'ল সেই দুহেজাৰ টকীয়া নোটবোৰ। আকৌ সেই একেটা বাক্যৰে পুনৰাবৃত্তি কৰিছো, দুহেজাৰ ষোল্ল চনত হঠাৎ আপোনাৰ মোৰ হাতে হাতে অহা সেই দুহেজাৰ টকীয়া নোটবোৰ এতিয়া আৰু পাবলৈ নাই। হয়, এতিয়া আকৌ এবাৰ আৰম্ভ হোৱা প্ৰশ্নবোৰৰ ভিতৰত অন্যতম প্ৰশ্ন, কলৈ গ'ল দুহেজাৰ টকীয়া নোটবোৰ? নাই বুলিয়ে কেনেকৈ নোহোৱা হৈ গ'ল দুহেজাৰ টকীয়া নোটসমূহ? বিমুদ্ৰাকৰণ বুলি ক'লেই আপোনাৰ মনলৈ হয়তো দুহেজাৰ আঠ বৰ্ষৰ সেই সময়বোৰ নিশ্চয়কৈ উভতি আহে। এটা ঘোষণা আৰু হঠাৎ বন্ধ হৈ পৰিল ৫০০ আৰু ১০০০ টকীয়া নোট, আৰু ঠিক সেই সময়তেই মানুহৰ হাতলৈ আহিছিল গোলপীয়া দুহেজাৰ টকীয়া নোটবোৰ। মঙলবাৰৰ দিনটোত ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ অন্যতম বাতৰি কাকত দৈনিক ভাস্কৰত প্ৰকাশিত এক বাতৰি অনুসৰি দুহেজাৰ ষোল্ল বৰ্ষৰ পৰা দুহেজাৰ বাইশ বৰ্ষলৈ ছবছৰত প্ৰিণ্ট কৰা হৈছিল ৩৭০খন দুহেজাৰ টকীয়া নোট, আৰু এই ছবছৰৰ সময়ৰ ভিতৰতেই নষ্ট কৰি পেলোৱা হ'ল ১০২ কোটি দুহেজাৰ টকীয়া নোট। আৰু এই হিচাপলৈ লক্ষ্য কৰিলেই দেখা যায় যে বৰ্তমান প্ৰচলন হৈ থাকিব লাগে ২৬৮ কোটি দুহেজাৰ টকীয়া নোট। কিন্তু দুহেজাৰ একৈশ বাইশ বৰ্ষত উপলব্ধ মাথো ২১৪ কোটি দুই লাখ দুহেজাৰ টকীয়া নোটহে, আৰু এই হিচাপলৈ লক্ষ্য কৰিলে এটা কথা স্পষ্ট, এতিয়া দেশৰ প্ৰচলিত মুদ্ৰাৰ হিচাপত চাৰ্কুলেশ্যনৰ পৰাই নোহোৱা হ'ল ৫৪ কোটিখন দুহেজাৰ টকীয়া নোট। ছবছৰৰ ভিতৰতেই নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখনে প্ৰচলন আৰম্ভ কৰি আকৌ হঠাৎ নাইকিয়া কৰি পেলোৱা দুহেজাৰ কোটি টকীয়া নোটসমূহৰ অংকৰ খেলিমেলিক কেন্দ্ৰ কৰি দেশজুৰি আৰম্ভ হৈছে হাহাকাৰ, কাৰণ চাৰ্কুলেশ্যনৰ পৰাই নোহোৱা হোৱা ৫৪ কোটি দুহেজাৰ টকীয়া নোটৰ মূল্য ১.০৮ লাখ কোটি টকা। কলৈ গ'ল এই বৃহৎ পৰিমাণৰ ধন? কলৈ গ'ল এই বৃহৎ পৰিমাণৰ দুহেজাৰ টকীয়া নোট? চাৰ্কুলেশ্যনৰ পৰাই কেনেকৈ নোহোৱা হৈ পৰিল ১.০৮ লাখ কোটি টকা মূল্যৰ এই বৃহৎ পৰিমাণৰ নোটসমূহ? প্ৰশ্নবোৰ বাগৰি ফুৰিছে, প্ৰশ্নবোৰ বতাহত উৰি ফুৰিছে, কিন্তু উত্তৰ দিবলৈ যেন কোনো নাই, কাৰণ চৰকাৰ এই সমগ্ৰ প্ৰশ্নৰ উত্তৰ দিবলৈ অপাৰগ, অনিচ্ছুক, কাৰণ চৰকাৰে উত্তৰবোৰ দিবলৈ নোখোজে। ৮ নৱেম্বৰ ২০১৬ নিশা তেতিয়া ১২ বাজিছিল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছিল বিমুদ্ৰাকৰণৰ সিদ্ধান্তৰ, ৫০০ আৰু ১০০০ কোটি টকীয়া নোট বন্ধ কৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছিল ২০১৬ চনৰ ৮ নৱেম্বৰৰ নিশা ১২ বজাত। দেশজুৰি মানুহ স্তব্ধ হৈ পৰিছিল, কোনেও হয়তো সেই সময়ত বুজি পোৱা নাছিল বিমুদ্ৰাকৰণৰ প্ৰকৃত পৰিণতি কি হ'ব, কাৰণ প্ৰধানমন্ত্ৰীয়ে ভাষণত কৈছিল কলাধনৰ বজাৰ বন্ধ কৰা, কেচলেছ ডিজিটেল দেশ হিচাপে ভাৰতক প্ৰতিষ্ঠা কৰা, নকল নোটৰ প্ৰচলন বন্ধ কৰা আৰু ডাঙৰ ডাঙৰ নোটসমূহ বন্ধ কৰি দিয়া যাতে কলাধন কোনোৱে জমা ৰাখিব নোৱাৰে, আৰু সন্ত্ৰাসবাদী আৰু নক্সালিষ্টসকলৰ কোমৰ ভাঙি পেলোৱা, এই ৫ লক্ষ্যৰেই আৰম্ভ হৈছিল বিমুদ্ৰাকৰণ। কিন্তু এই ছটাকৈ বছৰত নিজ লক্ষ্য পালেগৈ নে কেন্দ্ৰৰ বিজেপি চৰকাৰখনে? জনতাই হয়তো উত্তৰত ক'ব একো পৰিৱৰ্তন নেদেখিলো,
কিন্তু বিমুদ্রাকরণৰ ছটা বছৰ পাছত অবশেষত সর্বোচ্চ ন্যায়ালয়ে কলে যে নরেন্দ্র মোদী চৰকাৰৰ বিমুদ্রাকরণৰ সিদ্ধান্ত সঠিক আছিল। দেশৰ বিভিন্ন প্ৰান্তত বিমুদ্রাকরণৰ বিৰুদ্ধে 58খনকৈ আবেদন আদালতত দাখিল কৰিছিল অজস্ৰজনে। সর্বোচ্চ ন্যায়ালয়ৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠৰ চাৰিগৰাকী ন্যায়াধীশ ক্ৰমে বি ৰামসুব্ৰমণিয়াম, বি আৰ গগৈ, আব্দুল নজিৰ আৰু এ এছ বোপান্নাই বিমুদ্রাকরণৰ সিদ্ধান্তক সঠিক বুলি ৰায় দিয়াৰ বিপৰীতে ন্যায়াধীশ বি বি নাগৰণ্ণাই বিমুদ্রাকরণক বেআইনী আখ্যা দিয়ে। সর্বোচ্চ ন্যায়ালয়ৰ এই ৰায়ৰ পাছতেই আকৌ আহিছে 2000 টকীয়া নোটৰ প্ৰসংগ। মানুহৰ মনত প্ৰশ্ন হৈছে 2000 টকীয়া নোটবোৰ কলৈ গ'ল। 2016 বৰ্ষত বিমুদ্রাকরণৰ ফলত সৃষ্টি হোৱা নগদ ধনৰ অভাৱ নোহোৱা কৰিবলৈ প্ৰৱৰ্তন কৰা হৈছিল 2000 টকীয়া নোটসমূহ, কিন্তু সেই 2000 টকীয়া নোটবোৰ এতিয়া নাই। আৰু এনে পৰিস্থিতিলৈ লক্ষ্য কৰিলে সৃষ্টি হয় আকৌ দুটা প্ৰশ্ন। নিৰুদ্দিষ্ট 2000 টকীয়া নোট মানে কলাধন নেকি? কলাধনৰ ৰূপতেই নোহোৱা হৈ পৰিল নেকি 2000 টকীয়া নোটসমূহ? নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।